গুড মৰ্ণিং চিলড্ৰেন, নিশ্চয় তোমালোক সকলো সুস্থ আৰু নিৰোগী হৈ আছা আৰু এক মাহ গৰমৰ বন্ধত নিশ্চয় তোমালোকে এনজয় কৰিলা। এতিয়া আকৌ আমি আমাৰ পাঠ্যপুথি পঢ়িব লাগিব। তোমালোকৰ সকলোৰে পঢ়াৰ সুবিধা অনুসৰি পুনৰ আমি ক ফলাখন পঢ়িম। তোমালোকে মোৰ লগে লগে পঢ়ি যাবা। আজি পেজত দিয়া হৈছে ক্লাছ ৱৰ্কত তলত দিয়া খালী ঠাইখিনি বৰ্ণ লিখি সম্পূৰ্ণ কৰা। ইয়াতে ক আছে, ক, খ, গ, ঘ, ঙ, প্ৰথম চ, দ্বিতীয় চ, বৰ্গীয়া জ, ঝ, নি, মধুনীয়া ত, মধুনীয়া থ, মধুনীয়া দ, মধুনীয়া ধ, মধুনীয়া ন, দন্তীয়া ত, দন্তীয়া থ, দন্তীয়া দ, দন্তীয়া ধ, দন্তীয়া ন, প, ফ, ব, ভ, ম, অন্ত্যেশ্বৰ্য, ৰ, ল, ৱাব্য, তালব্য স, মধুনীয়া স, দন্তীয়া স, হ, ক্ষীয়, দৰেৰ, ধৰেৰ, অন্ত্যেশ্বৰ্য, ৰেজন্ত, অনুস্বৰ, বিসৰ্গ, চন্দ্ৰবিন্দু। এইখনে আছিল ক ফলা। নিশ্চয় তোমালোকৰ সকলোৰে মনত আছে। আৰু এইখিনি তাৰ মাজে মাজে থকা যিখিনি খালী ঠাই, তোমালোকে সেইখিনি খালী ঠাইখিনি পূৰ কৰিবা, পূৰ কৰি এইখিনি কপিত লিখিবা। আৰু হোমৱৰ্কত তোমালোকৰ আজি দিয়া হৈছে ছবি চাই খালী ঠাই লিখা। ছবি চাই খালী ঠাই লিখা পেজ নাম্বাৰ হৈছে এইটো, ছবি চাই খালী ঠাইত লিখা। এইটো ছবিটো কি? এটা চৰাই ছবি। ইয়াতে লিখিবা প্ৰথম চ, প্ৰত্যেকেৰে ৰা, হুঁচৰি, চৰাই। তাৰপিছত এইখন হৈছে এখন ছবি, দ্বিতীয় চ, বট হুঁচৰিকাৰে বি, ছবি। তাৰপিছত এডাল হৈছে জবকা, বৰ্গীয়া জ, ব, পতাকাৰে কা, জবকা। তাৰপিছত এইটো হৈছে পানীৰ ঝৰ্ণা, ইয়াতে লিখিবা ঝ। আজিৰ পাঠ ইমানেই। থেংক ইউ।